আপনার বানপানী 5 দিনত ভরি দিলাক, কিন্তু বানপানী মুঠেও কমাই নাই এতিয়ালৈকে। চাওক এইফালে পৰিস্থিতি। বহুতে তাৰমানে ছাগালৰ কাৰণে মানে চিন্তাই কৰা নাই, সেইকাৰণে আমি ছাগালক চিন্তা একদম গাছৰ পাত কাটি লৈ হৈ যায় আছে বানক্ৰান্ত লোকসকল। পুৰা নংলাক লাগি পানী আহি গৈছি, পানীয়ে পানী চাৰিওফালে। আজি আপোনাৰ বানপানী 5 দিনত ভৰি দিলাক, কিন্তু বানপানী মুঠেও কমাই নাই এতিয়ালৈকে। চাওক এইফালে পৰিস্থিতি। আমাৰ ৰাস্তাত পানী নাছিল সিমান এটা, কিন্তু আজি পুৰা একাঠো পানী হৈ গ'ল। তথাপি আৰু অলপ বাহিৰত দেখিলে হ'ব কেনে পৰিস্থিতি হয়, আপোনালোকে চাই থাকক। আৰু দূৰত দেখি কেনে পৰিস্থিতি হৈছে একবাৰ চাই আহোঁ নেকি। এইফালে চাওক বেৰা তল যাওঁ যাওঁ অৱস্থা, আৰু এই খালটোতো গেলেই তল। এইফালে স্কুলৰ ফিল্ডত পানী কমাই নাই, স্কুলৰ ফিল্ড এনেকেই আছে। কি হ'ব, বৰষুণ নেৰেই নে কি আৰু। এইফালে এনেকৈ আছে। আজি 5 দিনত ভৰি দিলাক গাইছ, 5 দিনত। পুৰা এইফালে এটা জান আছে, তাতে যাই আছে। 5 দিনত ভৰি দিলাক বানপানী। গাইছ কপাল চাওক, কপাল মাগুৰ, ৰাস্তাত মাগুৰ। এইফালে বানপানী, এইফালে মাগুৰ মাগুৰ। এইফালে চাওক গাইছ, ৰাস্তাত চাইকেল তল যাওঁ যাওঁ অৱস্থা। মানে মই অলপ হাৱৈ ৰাস্তাৰ ফালে আহি আছোঁ, কিন্তু ইয়াতে মোটামুটি 1 কঁকাল পানী, একদম চাইকেলে তল গৈছে। চাই লওক এইফালে দেখছি গাইছ, চাইকেল পুৰা পানীৰ তলত। এতিয়া বৰ্তমান চাইকেল ঠেলি ঠেলি যাই আছোঁ। মই হাৱৈ ৰাস্তা আহি আছিলোঁ কিবা এটা বিশেষ কামৰ কাৰণে, মানুহ এজনক লগ কৰিব লগা আছিল। তো হাৱৈ ৰাস্তাত ইফালে এই কণ্ডিশ্যন আমাৰ গাড়ীৰ পৰাই। চাইকেল আনিছোঁ যদিও এই চাইকেল ঠেলি ঠেলি নি আছোঁ, দেখছি অৱস্থা বেয়া গাইছ। পূৰা 1 কঁকাল পানী, আৰু অলপ আগততো বেছি যোৱাই আছে। চাইকেল আইয়া নাযায় চাইকেল। জাল মাছি চব তাতে। আৰু কি ক'ব, আৰু বহুত দিন বহুত জীৱন বহুতে আৰু এনেকেই যাই থাকিব লগা হৈছে। এইফালেতো ঘৰত পূৰা পানী উঠছি, দেখছি নাই ঘৰৰ পূৰা আধাক লাগি পূৰা পানীয়ে। দেখা পাইছি পূৰা ঘৰৰ আধাক লাগি উঠছি পানী। এইফালেতো আৰু পথাৰ চথাৰ একদম চিহ্ন হৈ গৈছে, চব সাগৰ হৈ গৈছে, সাগৰ। মানুহ কিমান ৰেডি কৰি আহিব লগা আছে। কি ক'ব আৰু, এই লাইফ, এই জীৱন এনেকেই আৰু চলিব লগা হৈছে, ৰূপেই নাই। হা পানী ক'ত কমব, পানী কম না, গাড়ী যাব পাৰে না তাতে নাই। মোক এনাই তোক লগ পালা বেছি কংকন। ই ল'ৰাটো মানে ওখ আছেতো, সেইকাৰণে আঁঠুহে পাইছি, আমাৰ নথনাই পাই। এইফালে মানুহগিলাই গৰু, তাৰপিছত সৰু বাচ্ছা চাচ্ছা চব লৈ কিনে মানে অলপ ওখ স্থানত যাই আছে। গৰু চৰু ৰখা বৰ দিগদাৰ হৈছে, পানী মানে দিনক দিনে বাঢ়ি আছেতো, মিনিটে মিনিটে পানী বাঢ়ি আছে। সেইকাৰণে গৰুগিলা চব ওখ জেগাত লৈ যাই আছে বৰ্তমান। ৰিকু ডেকা, এই জেগাত জন্ম লোৱাত নলয় ভাল হয় নে নহয়? সেইটো বাৰু হয় কথাটো। কিছুমান জেগাত যে সদায় উঠে, ভালকে মনত থকাৰ পৰা দেখাই নাই। 2004 আৰু এতিয়া 22 মানে 18 বছৰ পিছত বানপানী উঠছি। গাইজ, বানপানীৰ বিষয়ে কোৱা কথাখিনি আপোনালোকে ভুল বুজিব নালাগে, কাৰণ আমি একচুৱেলি বানপানী দেখাই নাছিলোঁতো, সেইকাৰণে মানে এক্সাইটমেণ্টত কিছুমান কথা ওলাই গৈছে মুখৰ পৰা।
তো যদি কিবা ভুল চুল হৈছে ক্ষমা কৰি দিব আৰু साइकिल का बोल जाएगा हमका पता है तुमको पता है साइकिल को थोड़ी ना पता है झूठ बोल रहा है এফালে পানী পাৰাৰ কাৰণে এই গাছৰ ওপৰত উঠি বাছপাক লৈ গেছি ছাগল গরু হা ছাগল গৰু কোনে খাব তই ভৈতে তাতে গাছৰ ওপৰত উঠছা হা ই ভৈতে গাছৰ ওপৰত উঠছি গাইছ এই যে দেখা পাইছি আমি কেৱল মানুহগিলাহে কেৱল মাছটো চাই কৰে নহয় বহুতে তাৰমানে ছাগলৰ কাৰণে মানে চিন্তাই কৰা নাই সেইকাৰণে আমি ছাগলক চিন্তা একদম গাছৰ পৰা কাটি লৈ ইয়াৰ দেখিলে কেইটা ছাগল আছে ছয়টা ছাগল আছে তাত ছাগলটো পানী উঠা নাই ন ছাগলৰ জেগাত পানি উঠা না কিন্তু খৰ কাৰণে আধাৰ নাই না আধাৰ নাই পৰা দিব দিব পৰা নাই পৰা দিব পৰা গাইছ ইয়াৰে আগৰ ব্লগটো যোনে যোনে চাইছি সেইগিলাখানে গমেই পাইছি এইটো ৰাস্তা দি মই বাইক চলাই কিনে গৈছিলোঁ সিদিনাখনে মানে পৰহি দিনা আজি দেখিছে নাই একদম চাইকেলি খেলিব নোৱাৰা কণ্ডিশ্যন হৈ গৈছে আৰু চাইকেল গৰুৰ কাৰণে ইমান কষ্ট কৰি মানে পাত চাত কাটি নিব লগা কণ্ডিশ্যন হৈছে আৰু এফালে মাৰি আছে মানুহগিলা আগত জাল পূৰা জাল মাৰছি মাছ খাইছি সেয়ে আৰু লাইফ বানপানীৰ লাইফ কি ক'ব আৰু এইগিলা দেখা পাইছি পূৰা পানী ভৰপূৰ পানী হৈ গৈছে এতিয়া বাইক গাড়ী একো যোৱা কণ্ডিশ্যনেই নাই এই ৰাস্তা দি দূৰত জাল মাৰি আছে মানুহ মাছ খাই আছে অকল জালৈ মানুহ আৰু মাছ তাত বাৰী একো নাই কেনে পানী একদম জোৰদাৰ পানী অ' দাদা তুমিও আহি পাইছ দে ভোগ ভোগ এইফালে মন্দিৰ পুৰা পানীৰ তলত স্কুল পানীৰ তলত গাইছ কি হ'ব পৰিস্থিতি স্কুলো পানীৰ তলত এইফালে আগত এখন ভেল আছিল ভেলখন চলাব পাৰিলি উঠিব পাৰিলোঁ কিন্তু মোৰ উঠিব ভয় লাগে একচুৱেলি ভেলত উঠা অভ্যাস নাই তো এইবাৰ নুঠি দিয়ক আবাৰকলৈকে উঠাৰ ব্যৱস্থা কৰিম কি বস্তু দিছে দিলি ভোট লাল চাই দেখাব লাগিব তাৰ ৰিলিফ আনছ নেকি কি বস্তু এইটো ৰিলিফত কি চাউল দিছে চাউলেই কেই ঘৰ মানুহৰ এইফালে এইখিনি হৈছে ৰিলিফ দিয়া জেগা মানে ইয়াতে ছাগল গৰু গাহৰিৰ কাৰণে ৰিলিফ দি আছে মানে চাপৰ আছে চৰকাৰৰ ফালৰ পৰা এতিয়া ইয়াতে মানে চাপৰ বিতৰণ কৰি আছে আৰু মানুহগিলাই নিব আহি আছে তো এই আৰু দিব চাগে মানুহকো দিব কোনোবা দিনা চাই থাককচোন 2 hours later আৰু এফালে বানপানী বুলি ঘূৰা কৰোঁতে ৰাতি হৈ গ'ল ৰাতি হ'লে কি হ'ব পানী পুৰা বহুত বেছি হৈ গ'ল বহুত পানী ঘৰত বা কেনেকুৱা কণ্ডিশ্যন হৈ আছে এতিয়া ঘৰত গ'লেহে গম পাম ঘৰ যোৱাই নাই তো বলকচোন ঘৰকলৈকে যাই লওঁ গাইছ ইমান দিনে বেলেগৰ ৰাস্তাৰ পানীহে চাই আছিলোঁ আৰু বেলেগৰ দুখগিলা চাই আছিলোঁ আজি এতিয়া নিজৰে হ'ব ধৰিছে পুৰা একদম নংলাৰ সন্মুখ পাইছে পানী আহি এতিয়া এইখিনিকলৈ পানী বেছি আহি আৰু ঘৰত উঠিব মানে বেছি নাই আৰু অলপমান আছে এই চাওক পানীৰ পৰা লেভেল চাওক আপোনালোকে কি ক'ম আৰু এতিয়া নিজৰে চিন্তা হৈ গৈছে ঘৰত উঠলি আৰু চেচ চব চেচ অলৰেডিতো বহুত মানুহ ঘৰত দুৱাৰ নহয় গেলে ঘৰৰ কাষৰ ওপৰেদি পানী গৈছে কাবাৰ কোনোবা দি পানী গৈছে তো আজিৰ ভিডিঅ'টো ইমানতে চেছ কৰিলোঁ কালি আৰু ভিডিঅ' বনাম কি হয় কি নহয় পৰিস্থিতিবিলাক আপোনালোকে চাই থাকিব পাৰিব জানি ৰাখিব পাৰিব তো আজি এৰিলোঁ বাই বাই এতিয়া শুই থাকোঁ আৰু কেতিয়া এৰিলোঁ বাই বাই